আজি দিনটোতে আমি নলবাৰী চহৰ আৰু নলবাৰী জিলাৰ বহু আই মাতৃ অৰ্থাৎ 26,830 গৰাকী আই মাতৃক মাইক্ৰো ফাইনেন্সৰ লোন নিয়মিতভাৱে উভতাই দিয়াৰ বাবে আমি তেওঁলোকক প্ৰেৰণাৰ যিটো অনুদান ইনচেনটিভ তাক প্ৰদান কৰাৰ বাবে আজি আমি ইয়াত সমবেত হৈছোঁ। শ্ৰদ্ধাৰ ৰাইজ, নিৰ্বাচনৰ সময়ত আমি আই মাতৃসকলক কৈছিলোঁ যে যিসকল আই মাতৃৰ মাইক্ৰো ফাইনেন্সৰ লোন অনাদায় হৈ আছে বা ঘূৰাই দিব পৰা নাই তেওঁলোকৰ লোন ৰাজ্য চৰকাৰে ঘূৰাই দিয়াৰ ব্যৱস্থা ল'ব। চৰকাৰ যেতিয়া গঠন হ'ল, মন্ত্ৰীসভাৰ গোট এটা নিৰ্মাণ কৰা হ'ল আৰু আমি যেতিয়া মাইক্ৰো ফাইনেন্স কোম্পানীসমূহৰ লগত কথা পাতিলোঁ, তেওঁলোকে আমাক দুটা পৰিসংখ্যা আমাৰ আগত দাঙি ধৰিলে। এটা হ'ল অসম 24 লাখ আই মাতৃ আছে যিসকলে মাইক্ৰো ফাইনেন্সৰ পৰা ঋণ গ্ৰহণ কৰিছিল। তেওঁলোকে আমাক আকৌ ক'লে যে ইয়াৰ ভিতৰত 14 লাখ আই মাতৃয়ে ঋণ নিয়মিতভাৱে ঘূৰাই দিয়া নাই, কিন্তু 11 লাখ আই মাতৃয়ে ঋণ নিয়মিতভাৱে ঘূৰাই দি আছে বা তেওঁলোকে ঘূৰাই দিয়াৰ কাম ইতিমধ্যে শেষ কৰিছে। আমি নিৰ্বাচনী প্ৰতিশ্ৰুতি মতে 14 লাখ মহিলা, যিসকল মহিলাই ঋণ ঘূৰাই দিব পৰা নাই, তেওঁলোকৰ ঋণ আমি মাফ কৰাৰ ব্যৱস্থা হাতত ল'ব লাগিছিল। কিন্তু আমি মনত চিন্তা কৰিলোঁ যে ঋণ ঘূৰাই দিব নোৱাৰাসকলক আমি ঋণ ঘূৰাই দিম, কিন্তু যিসকল আই মাতৃয়ে নিয়মিতভাৱে লোন ঘূৰাই আছে তেওঁলোকক আমি একো নিদিওঁ, এইটো অলপ অন্যায় কৰা হ'ব। যদি মই নিৰ্বাচনত কি কৈছিলোঁ সেই কথাখিনি যদি বিশ্লেষণ কৰোঁ, 14 লাখ মহিলাৰ লোন উভতাই দিলেই মোৰ দায়িত্ব শেষ হয়। কিন্তু আমি কেবিনেটত সিদ্ধান্ত ল'লোঁ যে যদি লোন ঘূৰাই নিদিয়া আই মাতৃসকলক আমি ঋণ ঘূৰাই দিওঁ বা সকাহ দিওঁ, কিন্তু লোন ঘূৰাই নিয়মিতভাৱে ঘূৰাই দি থকা আই মাতৃসকলক যদি আমি একোৱেই নিদিওঁ, এইটো এটা অন্যায় হ'ব। সেইকাৰণে আমি এই আঁচনিখন ইলেকশ্যনত ঘোষণা কৰাতকৈও আৰু অলপ ডাঙৰ কৰিলোঁ আৰু আমি নাম দিলোঁ অসম মাইক্ৰো ফাইনেন্স ইনচেনটিভ আৰু ৰিলিফ। এই ইনচেনটিভ আৰু ৰিলিফ শব্দটোৰ মাজতেই আমাৰ এই আঁচনিখন লুকাই আছে। প্ৰথম দিম আমি ইনচেনটিভ। কাক ইনচেনটিভ দিম? 11 লাখ মহিলা যোনে নিয়মিতভাৱে লোন ঘূৰাই দি আছে। আৰু ৰিলিফ দিম, সকাহ দিম। কাক সকাহ দিম? যিসকলে ঋণটো ঘূৰাই দিব পৰা নাই। কোনোবাই যদি ইলেকশ্যনলৈকে ঘূৰি যায়, তাত অকল সকাহৰ কথাটো আছে যে আমি সকাহ দিম, কিন্তু ইনচেনটিভ দিম সেই কথাটো তাত নাছিলে। আজি আমি এখোজ আগুৱাই গ'লোঁ। আমি ক'লোঁ প্ৰথমতে যিসকল আই মাতৃয়ে এই লোন ঘূৰাই দি আছে তেওঁলোকক আমি প্ৰথম পুৰস্কৃত কৰিব লাগিব, তাৰপিছতহে আমি সকাহ দিব লাগিব। এই যে 11 লাখ মহিলাই নিয়মিতভাৱে লোন ঘূৰাই দি আছে, তাৰ ভিতৰত নলবাৰীত 21টা মাইক্ৰো ফাইনেন্স কোম্পানীক লোন নিয়মিতভাৱে উভতাই দিয়া 26,830 গৰাকী আই মাতৃ এই প্ৰথম পৰ্যায়ত উদগনি বা ইনচেনটিভৰ কাৰণে আমি নিৰ্বাচিত কৰিছোঁ। আজিৰ সভাত আমি 5,000 গৰাকী আই মাতৃক নিমন্ত্ৰণ কৰিছোঁ। আমি যেতিয়া সভাকক্ষৰ পৰা ওলাই যাম, তাৰ পিছত আপোনালোকক আমাৰ চৰকাৰী বিষয়াসকলে
আজি 5000 আই মাত্রিক চেক হাতত তুলি দিব কোনোবাই 25000 পাব কোনোবাই 500 টাকা পাব কেনেকে পাব 31 মার্চ লৈকে জি সকলৰ খাতাত বা বহিত জি হিসাব আছিল সেই হিসাবৰ ভিত্তিত আমি এই অনুদান আগবঢ়াইছো যদি 1000 টকা লোন ঘূৰাই দিব বাকি আছিল আমি 1000 দিছো কাৰোবাৰ যদি 20000 ঘূৰাই দিব বাকি আছিল আমি 20000 কাৰোবাৰ যদি 25000 ঘূৰাই দিব আছিল আমি 25000 দিছো কিন্তু কাৰোবাৰ যদি 30000 ঘূৰাই দিব আছে আমি 25000 টকাই দিছো কাৰণ সেই মাতৃগৰাকীয়ে নিজে লোন ঘূৰাই দি আছে আমি মাত্ৰ তেওঁলোকক প্ৰেৰণা দিছো আজি 5000 মহিলাক আমি ইয়াত চেক দিম জি বাকি 21000 ইয়াত আহিব পৰা নাই তেওঁলোকক আমি আমাৰ ব্লকৰ অফিচত মাটি মাটি আনি আমি তেওঁলোকৰ হাতত চেক তুলি দিম নলবাৰী ডিচিৰ হাতত ইতিমধ্যে আমি চেক বিলাক গটাই দিছো আৰু চেক বিলাক লব যাওঁ আপোনালোকে কাকো তামুল পান চা নুখুৱাব কোনোবা অফিচাৰে যদি কয় বিষয়ে কয় যে তই মা 25000 চেক পাবি মোক 1000 দে আপুনি কব যে মুখ্যমন্ত্রীয়ে কৈছে আপোনাৰ পৰাহে 2000 লৈ যাবৰ কাৰণে কোনোবাই যদি কয় তামুল খোৱা বোলে না আপোনাৰ পৰাহে দুখন তামুল ঘৰত লৈ লৈ যাব কৈছে ঘৰত ঘৰত থকা মোৰ মানুহজনক খোৱাবৰ কাৰণে আৰু কোনোবাই যদি চাহ খোৱাব কয় যে মুখ্যমন্ত্রীয়ে কৈছে আপোনাৰ পৰাহে চাহ মিঠাই খাই যাব কৈছে আৰু সবে খোৱাব আপোনালোকক আৰু জুনে তামুল পানো নুখুজে চাহ পানীও নুখুজে তাক আপোনালোকেও নুখুজিব তাৰ আপোনালোকে ধন্যবাদ দি চেকখন লৈ আহিব হ'বনে বুজি পালে নে নাই পাইছে নহয় সেই আজিকালি আমাৰ অসমত আমি লাহে লাহে চেষ্টা কৰিছো যে ডিচিৰ তাত গ'লে ডিচিয়ে পইচা নুখুজে ডিচিয়ে পাৰিলে আপোনাক অহা যোৱা ভাড়াটোহে দিব লাগিব ইঞ্জিনিয়ার তাত গলে ইঞ্জিনিয়ারে টকা খুঁজিব নোৱাৰে এতিয়া ইমান পৰ্যায় আহি পোৱা নাই 100% লৈকে আমি যোৱা নাই 10 কিলোমিটাৰ মানত আছো 100 কিলোমিটাৰ মান যাব লাগিব ৰাস্তা বহুত বাকি আছে এতিয়া আমি আৰম্ভ কৰিছো মিশন বসুন্ধৰা যাৰ যিমান মাটিৰ সমস্যা আছে